নমস্কার আপোনালোকক সকলোকে মোৰ চেনেল ট্ৰাইবেল ট্ৰেডিশ্যনেলি পুনৰবাৰ আদৰণি জনাইছোঁ। আজি এটা ধুনীয়া টেষ্টি ৰেচিপি লৈ আহিছোঁ। আজিৰ ৰেচিপিটো নৰসিংহ পাতেৰে গাহৰি মাংস। এই ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব। এতিয়া আহকচোন আমি ৰান্ধিবলৈ আৰম্ভ কৰোঁ। নৰসিংহ পাতখিনি মই ভালদৰে গ্ৰাইণ্ড কৰি ল'ম আৰু ইফালে লৈছোঁ মান ধনিয়া, পিঁয়াজ লৈছোঁ দুটা কাটি লৈছোঁ, আদা লৈছোঁ, ঔটেঙা লৈছোঁ। নৰসিংহ পাতখিনি ভালদৰে গ্ৰাইণ্ড কৰি লৈছোঁ। ধনিয়া আৰু নহৰু, বাকী একো মচলা ব্যৱহাৰ নকৰোঁ। প্ৰথমে এতিয়া গাহৰি মাংসখিনি প্ৰেচাৰ কুকাৰত দি তিনিটা চিটি মাৰি ল'ম, লগতে ঔটেঙাখিনি দি দিছোঁ। তিনিটা চিটি মাৰি লোৱাৰ পিছত এতিয়া মই গাহৰি মাংসখিনি ঠাণ্ডা হ'বৰ কাৰণে এটা খৰাহিত ৰাখি লৈছোঁ পানীখিনি নিগৰিবলৈ। ইফালে এটা কেৰাহী পাতি তেল অলপ দি দিছোঁ। তেলখিনি গৰম হোৱাৰ পিছত এতিয়া মই ইয়াত দি দিছোঁ পিঁয়াজ, আদা, নহৰু, লগতে মান ধনিয়াখিনি দি দিছোঁ। নিমখ দিছোঁ সোৱাদ অনুসৰি আৰু হালধি। পিঁয়াজখিনি ভালদৰে ভাজি লোৱাৰ পিছত এতিয়া মই বইল কৰি থোৱা গাহৰি মাংসখিনি দি দিছোঁ। এতিয়া মই গাহৰি মাংসখিনি 5 মিনিটমানৰ কাৰণে ভালদৰে ভাজি ল'ম। মাংসখিনি ভালদৰে ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াত দি দিম নৰসিংহ পাতখিনি। এয়া নৰসিংহ পাতখিনি দি দিছোঁ। এবাৰ ভালদৰে লৰাই দিছোঁ। অলপ সময় ভাজি লোৱাৰ পিছত এতিয়া মই ইয়াত দি দিছোঁ পানী। পানী দিয়াৰ পিছত এতিয়া 5 মিনিটমানৰ কাৰণে ভালদৰে উতলাই আহিবলৈ দিম। ঢাকনিখন দি দিছোঁ। আপোনালোকে যদি নৰসিংহ পাতেৰে গাহৰি মাংস খোৱা নাই, এনেদৰে এবাৰ বনাই খাই চাবচোন, খাবলৈ বহুত বেছি ভাল হয়। এয়া আমাৰ আজিৰ নৰসিংহ পাত দিয়া গাহৰি মাংস প্ৰায় হৈ গৈছে। আজিৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিলে তেন্তে লাইক, শ্বেয়াৰ, কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, বেল আইকনটো ক্লিক কৰি দি দিব, তেতিয়া আহিব লগা ধুনীয়া ধুনীয়া ৰেচিপিবোৰ আপোনালোকে আগতীয়াকৈ পাই থাকিব। পুনৰ লগ পাম এটা ধুনীয়া ৰেচিপিৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ।